প্রতিদিন টাইমৰ মুখ্য সম্পাদক নিতুমণি শইকীয়ালৈ আগবহালে কথা বৈভৱ বঁটা। মঙ্গল বুধ জাগরণ কেন্দ্রের উদ্যোগত নতুন সুর প্রকাশন পরিষদে আগবহালে এই সন্মান। গুৱাহাটী প্রেস ক্লাবত গাম্ভীর্যপূর্ণ বঁটা প্রদান অনুষ্ঠান। এই অনুষ্ঠানতে বিশিষ্ট সাহিত্যিক ডক্টর নন্দ সিং বরকলাক সাহিত্য জ্যোতি বঁটা প্রদান করা হয়। বঁটা প্রদান অনুষ্ঠানত নিতুমণি শইকীয়ার মাতৃ মাকন শইকীয়াক সম্বর্ধনা জানালে আয়োজকসকলে। মাতৃর সন্মুখত বঁটা গ্রহণ করে আবেগিক প্রতিদিন টাইমৰ মুখ্য সম্পাদকগৰাকী। লগতে এই অনুষ্ঠানত অসমীয় উদ্যমী কুশল ডেকাক মঙ্গলময় জীবন উত্তরণ বঁটা প্রদান করা হয়। বঁটা প্রদান অনুষ্ঠানত উন্মোচন করা হয় কেইবাখনো গ্রন্থ। গ্রন্থ উন্মোচক হিসাবে উপস্থিত থাকে সাতখুৰীৰ কার্যবাহী সম্পাদক অতনু ভট্টাচার্য। মই যোগ্য নহয় বঁটা সন্মান এইবিলাক পাবৰ কাৰণে, তথাপিও তেখেতসকলে যে এইখিনি সন্মান দিছে, মই ব্যক্তিগতভাৱে বঁটাটো গ্ৰহণ কৰা নাই। মই গোটেই মোৰ প্ৰতিদিন গোষ্ঠীৰ প্ৰতিগৰাকী মোৰ সহযোদ্ধা সহকৰ্মীক এই বঁটাটো দিছোঁ। গতিকে মই মোৰ বঁটাটো মই নিতুমণি শইকীয়াই পোৱা নাই, মই প্ৰতিদিন গোষ্ঠীয়ে পাইছোঁ বুলি ধৰি লৈছোঁ আৰু মোৰ সহকৰ্মীসকলৰ নামত বঁটাটো মই উচৰ্গা কৰিছোঁ। দ্বিতীয়তে মোৰ মা সন্মুখত উপস্থিত আছে আজি বঁটাটো লোৱাৰ সময়ত, মই মাৰ নামত উচৰ্গা কৰিছোঁ কাৰণ মাৰ কাৰণেই পৃথিৱীখন দেখিছোঁ আৰু সকলো ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ, মাৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ যাতে সংবাদ জগতখনত নিষ্ঠাৰে সততাৰে দায়বদ্ধতাৰে আগন্তুক দিনত যাতে কাম কৰে।